তেতিয়াহ'লে আজি মই আপোনালোকক এই ভিডিঅ'ত দেখাম যে গাড়ী এখনৰ হেডলাইটৰ বাল্ব এটা আপোনালোকে ঘৰতে কিদৰে সহজতে চেঞ্জ কৰিব পাৰিব অতি কম সময়ৰ ভিতৰত। কাৰণ বৰ্তমান আপোনালোকে গম পায়ে বৰ্তমান লকডাউন চলি আছে, গতিকে মই বাহিৰত গেৰেজো নাপাম। তেতিয়াহ'লে আহকচোন ভিডিঅ'ত আমি সেইটোকে চাওঁ। দেখিছে এইটো হ'ল হেডলাইটৰ ভিতৰৰ ফালেদি মই গাড়ীখনৰ বুনেটখন খুলি লৈছোঁ। এয়া চাওক, মই এতিয়া হাতেৰে লাহেকৈ বাহিৰলৈ টানি উলিয়াই আনিম। এইটোত অকণমান বল লাগিব কাৰণ এইটো জেনেৰেলি খোলা নপৰে নহয়। এয়া চাওক, মই এতিয়া এই হোল্ডাৰটো লাহেকৈ বাহিৰলৈ ওলাই আনিছোঁ। এতিয়া যে আপুনি দেখিছে এইটো হ'ল গাড়ীখনৰ হেডলাইটৰ কাভাৰ, এই কাভাৰটো আমি খুলি ল'ব লাগিব, তেতিয়া আমি হেডলাইটৰ বাল্বটো অতি সহজে চেঞ্জ কৰিব পাৰিম। এই কাভাৰটো থাকে কিয়, যাতে আপুনি গাড়ীখন ৱাশ্বিং কৰিলে আপোনাৰ হেডলাইটৰ ভিতৰত পানী নুসুমায় বা কেনিবাকে বৰষুণৰ পানীও নুসুমায়। এই কাভাৰটোৱে ধূলি বালি এইবোৰ ৰাখি দিয়ে। এতিয়া আপোনালোকে দেখিছে যে এই হেডলাইটৰ ছেফটি পিনটো মই খুলি দিলোঁ। ছেফটি পিনটো খুলি দি মই বাল্বটো বাহিৰলৈ উলিয়াই আনিম। আজি আপোনালোকে দেখিছে এইটো হ'ল মহিন্দ্রা হেলোজেন বাল্ব, মোৰ আগতে আনি থৈ দিয়া আছিল এই বাল্বটো। এতিয়া এই বাল্বটো মই মোৰ গাড়ীখনত লগাম। বৰ্তমানটো আপোনালোকে গম পায়ে বৰ্তমান লকডাউন চলি আছে, গতিকে বাহিৰত যাব নোৱাৰোঁ। এইটো মই ঘৰতে চেঞ্জ কৰি দিম। এয়া চাওক, এইটো হ'ল নতুন এটা মোৰ বাল্ব, আগতে আনি থৈ দিয়া আছিলে। এতিয়া এই বাল্বটো মই লগাম গাড়ীখনত। তেতিয়াহ'লে আহকচোন আমি লগাওঁ। বাল্বটো 12 ভল্টৰ আৰু কিমান কি ইয়াত আছে চাই ল'ব আপোনালোকে ভিডিঅ'টো পজ কৰি। এয়া দেখিছে আপোনালোকে মই এই বাল্বটো এতিয়া লগাই আছোঁ। এনেকৈ আপোনালোকে মিলাই লৈ বাল্বটো লগাই দিব। এইটো মই এখন হাতত কেমেৰা লৈ লগাই আছোঁ, গতিকে মোৰ অলপ প্ৰব্লেম হৈছে কাৰণ ইঞ্জিনৰ ইয়াত ঠাই বহুত কম থাকেতো। গতিকে ইয়াত দেখিছে মই এতিয়া বাল্বটো এই ছেফটি পিনটো লগাই দিলোঁ, মানে বাল্বটো এতিয়া সম্পূৰ্ণৰূপে লাগি গ'ল। হেডলাইটৰ বাল্বটো লগোৱা হোৱাৰ পিছত এই যিটো কাভাৰ থাকে কাভাৰটো আপোনালোকে লগাই দিব, এইটো হাতেৰে ভালদৰে সোমাই দিব। আপোনালোকে দেখিছে যে মই এই কাভাৰটো লগাই দিলোঁ। মোৰ এইখন মহিন্দ্রা KUV 1 AA গাড়ী হয়। কাভাৰটো লগোৱা হোৱাৰ পিছত এয়া দেখিছে এইটো হ'ল আপোনাৰ হেডলাইটৰ হোল্ডাৰটো। এয়া চাওক, এই তিনিটা পইণ্ট দেখিছে, এই তিনিটা পইণ্ট আৰু আপোনালোকৰ বাল্বৰ তিনিটা পইণ্ট মেটচ কৰি লগাই দিব। এয়া দেখিছে হাতেৰে লাহেকৈ ঠেলি দিছোঁ আৰু এই কাভাৰটো লাগি গৈছে। আপোনালোকে দেখিছে মই এই হেডলাইটৰ বাল্বটো ঘৰতে অতি সহজে কম সময়ৰ ভিতৰত চেঞ্জ কৰিলোঁ। এই সাধাৰণ কামটোৰ কাৰণে আপোনালোকৰ কোনো ধৰণৰ গেৰেজত যাবৰ প্ৰয়োজন নাই। এতিয়া আপোনালোকে দেখিলে যে এই গাড়ীখনৰ হেডলাইটৰ বাল্ব চেঞ্জ কৰাটো তেনেই সাধাৰণ কাম। এই কামটো আপোনালোকে ঘৰতে অতি কম সময়ৰ ভিতৰতে কৰিব পাৰে, গতিকে এনেকুৱা কামৰ বাবে গেৰেজত যোৱা বা মেকানিকৰ ওচৰত যোৱাৰ কোনো প্ৰয়োজন নাই। গতিকে ভিডিঅ'টো এইখিনিলৈকে চোৱাৰ বাবে ধন্যবাদ। লগতে পাৰিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব।